কেনে আছে অসমৰ জনপ্ৰিয় অভিনেতাৰ কিশোৰ দাস? কিশোৰ দাসৰ স্বাস্থ্যৰ আগতকৈও সুস্থ হৈছেনে? এই সকলোখিনি ক'ম আজিৰ ভিডিঅ'টোৰ জৰিয়তে। যোৱাকালি অভিনেতাৰ কিশোৰ দাসে ছ'চিয়েল মিডিয়াত কেইখনমান ফটো আপলোড কৰিছে, যিকেইখন ফটোত তেখেতে হোলী উদযাপন কৰা দেখা গৈছে। উল্লেখযোগ্য যে ডাক্তৰৰ পৰা জানিব পৰা গৈছে আগতকৈ যথেষ্ট উন্নত হৈছে কিশোৰ দাসৰ স্বাস্থ্য। কিশোৰ দাসৰ স্বাস্থ্যৰ আগতকৈও যথেষ্ট উন্নত হোৱাৰ খবৰ পাই অনুৰাগীসকলে যথেষ্ট ভাল পাইছে। জানিব পৰা মতে কিশোৰ দাস সম্পূৰ্ণভাৱে সুস্থ হৈ উঠিবলৈ কেইদিনমান লাগিব। অপেক্ষা কৰিব লাগিব সমগ্ৰ অসমবাসীয়ে, আৰু অসমবাসীৰ আশীৰ্বাদ থাকিলেহে সুস্থ হৈ উঠিব কিশোৰ দাস। কিশোৰ দাস পুনৰ সুস্থ হৈ উঠক, নতুন নতুন অভিনয় কৰি যাওক তেখেতে অসমবাসীৰ বাবে, তাকে আমি কামনা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। থাকিলে যিমান পাৰে সিমান শ্বেয়াৰ কৰক, সকলোৱে প্ৰাৰ্থনা কৰিব যাতে অভিনেতাজন অতি সোনকালে আৰোগ্য হৈ পুনৰ ঘৰলৈ উভতি আহিব পাৰে। ধন্যবাদ। জয় অসম।